অসমত দুর্ঘটনাত মৃত্যু নাগালেন্ডৰ চাৰিজন লোকৰ পুৱাই 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত মৃত্যুৰ কিৰিলি কাৰ্বি আংলঙত থাৰ আৰু জিপচি বাহনৰ মুখামুখি সংঘৰ্ষত এগৰাকী মহিলাসহ মৃত্যু খাপতিলে চাৰিগৰাকী লোকে বৰপথাৰ আৰক্ষী থানাৰ অন্তৰ্গত হলৌখোৱাত সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনাটো দুৰ্ঘটনাত নিহতসকল ক্ৰমে নিয়াংমেই বি কন্যাক এন লাংফং কন্যাক নিয়ামচন আৰু নাপিয়া নিহত আটাইকেইগৰাকীৰ ঘৰ নাগালেণ্ডৰ মঞ্জিলাত দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় আন চাৰিজন লোক দুৰ্ঘটনাত পতিত হোৱা থাৰ বাহনখন আছিল ডিমাপুৰ অভিমুখী গোলাঘাটলৈ গৈ আছিল জিপচি বাহনখন দুৰ্ঘটনাস্থলীত বৰপথাৰ আৰক্ষী উপস্থিত হৈ আহত লোকসকলক তাৎক্ষণিকভাৱে উদ্ধাৰ কৰি প্ৰথমাৱস্থাত বোকাজান চিকিৎসালয়লৈ প্ৰেৰণ কৰে যদিও পাছত উন্নত চিকিৎসাৰ বাবে স্থানান্তৰ কৰা হয় ডিমাপুৰলৈ বোকাজানৰ পৰা উদীপ্ত বৰা News18 অসম নৰ্থ ইষ্ট অসমত দুৰ্ঘটনাত মৃত্যু নাগালেণ্ডৰ চাৰিজন লোকৰ পুৱাই 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত মৃত্যুৰ কিৰিলি কাৰ্বি আংলঙত থাৰ আৰু জিপচি বাহনৰ মুখামুখি সংঘৰ্ষত এগৰাকী মহিলাসহ মৃত্যু খাপতিলে চাৰিগৰাকী লোকে বৰপথাৰ আৰক্ষী থানাৰ অন্তৰ্গত হলৌখোৱাত সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনাটো দুৰ্ঘটনাত নিহতসকল ক্ৰমে নিয়াংমেই বি কন্যাক এন লাংফং কন্যাক নিয়ামচন আৰু নাপিয়া নিহত আটাইকেইগৰাকীৰ ঘৰ নাগালেণ্ডৰ মঞ্জিলাত দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় আন চাৰিজন লোক দুৰ্ঘটনাত পতিত হোৱা থাৰ বাহনখন আছিল ডিমাপুৰ অভিমুখী গোলাঘাটলৈ গৈ আছিল জিপচি বাহনখন দুৰ্ঘটনাস্থলীত বৰপথাৰ আৰক্ষী উপস্থিত হৈ আহত লোকসকলক তাৎক্ষণিকভাৱে উদ্ধাৰ কৰি প্ৰথমাৱস্থাত বোকাজান চিকিৎসালয়লৈ প্ৰেৰণ কৰে যদিও পাছত উন্নত চিকিৎসাৰ বাবে স্থানান্তৰ কৰা হয় ডিমাপুৰলৈ বোকাজানৰ পৰা উদীপ্ত বৰা News18 অসম নৰ্থ ইষ্ট অসমত দুৰ্ঘটনাত মৃত্যু নাগালেণ্ডৰ চাৰিজন লোকৰ পুৱাই 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত মৃত্যুৰ কিৰিলি কাৰ্বি আংলঙত থাৰ আৰু জিপচি বাহনৰ মুখামুখি সংঘৰ্ষত এগৰাকী মহিলাসহ মৃত্যু খাপতিলে চাৰিগৰাকী লোকে বৰপথাৰ আৰক্ষী থানাৰ অন্তৰ্গত হলৌখোৱাত সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনাটো দুৰ্ঘটনাত নিহতসকল ক্ৰমে নিয়াংমেই বি কন্যাক এন লাংফং কন্যাক নিয়ামচন আৰু নাপিয়া নিহত আটাইকেইগৰাকীৰ ঘৰ নাগালেণ্ডৰ মঞ্জিলাত দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় আন চাৰিজন লোক দুৰ্ঘটনাত পতিত হোৱা থাৰ বাহনখন আছিল ডিমাপুৰ অভিমুখী গোলাঘাটলৈ গৈ আছিল জিপচি বাহনখন দুৰ্ঘটনাস্থলীত বৰপথাৰ আৰক্ষী উপস্থিত হৈ আহত লোকসকলক তাৎক্ষণিকভাৱে উদ্ধাৰ কৰি প্ৰথমাৱস্থাত বোকাজান চিকিৎসালয়লৈ প্ৰেৰণ কৰে যদিও পাছত উন্নত চিকিৎসাৰ বাবে স্থানান্তৰ কৰা হয় ডিমাপুৰলৈ বোকাজানৰ পৰা উদীপ্ত বৰা News18 অসম নৰ্থ ইষ্ট